Beharbari Outpost. Sahajuk kori se. Himalaya Cocoa Butter Intensive Body Lotion. Gute din buttery soft skin. ফিউজডাল উড়িলনে কি তোমাৰ কিয় নাচি আছা যে ক'ত নাচি থকা দেখিলে আগফালে ককায়েৰাই নাচি আছে এইফালে তুমি নাচি আছা হৈছে কি আপুনি সেইবিলাক বুজি নাপায় যাওক ককায়েৰাও সেইটোকে কৈছে কিয় মানে মই কি জধা মূৰ্খ মই নিজৰ চিনাকি নিজে দিছে অ দিব লাগিব নিজৰ চিনাকি যদি তাক ও তাক মই জধা মূৰ্খ মই তাক গাড়ী তেল ভৰাত ফুৰাবলৈ নিব লাগে এ বেছি দূৰ নাযাওঁ একে চুইটকে যাম আৰু চুইটকে আহিম কেলে এ দুটা অ কোন দুটা কথা কৈছা এ ঠেঙৰ কথা কৈছো অ চুইটকে যাওঁ চুইটকে আহে যোৱা মানুহ ড্ৰাইভাৰ নাম এটা বচা হচা মই কৈছো এক্সিডেণ্ট হ'ম হৈছে কি হ'ল তোৰ গাড়ী চকাৰ এফালে কৈছে মানুহ এফালে কৈছে ইঞ্জিন জেগা টকি গৈছে নাই কি হাও দিছ তই মোক অ গাড়ী চলি থাকোঁতে যে গাড়ী অৰং উৰি যাব নিজৰ গাড়ী নিজে চিট নাপাইছা তই মোক টেটুগুৰিলৈকে হাও দিছ যে অ তুমি জিন্দা জিন্দা মৰি যাবা ড্ৰাইভাৰ বাচি যাব কোন বাচিব ড্ৰাইভাৰ বাচিব আৰু তুমি মৰিবা তই ইমানকৈ হাও দিবলৈ ক'ত হাও বিচাৰিব ক'ত হাও বিচাৰিব তই ড্ৰাইভাৰ বাচিব ড্ৰাইভাৰ বাচি যদি মই নিজে চলাম বিদ্যা ঠেলা মৰা নাই অ মই আপোনাৰ হনুমান নৃত্য কৰি আছো তাই সন্মুখত আহি গল মই নাচি থাকোঁতে তাৰ গাত গাত জাষ্ট লাগিহে গৈছে সেইটোতে পৰি গল চিম্পল কথা কলে গৈছিলি জনতা ভগৱান চা জনতা ভৱন ভগৱান নাম সলালে নি মন্ত্ৰী মেমেলে যে থাকে এই জনতা ভগৱান হাতত কি গিলাচ ভিতৰত কি একো নাই চা ফাঁকি দিছ কথা কৈছো বাপেৰক ফাঁকি দিব পাৰ একো ফাঁকি নিদিছ চা কাণত ধৰ আপোনাৰ নে মোক নিজৰ কাণত আপোনাৰ নিজৰ নে মোৰ নিজৰ তোৰ নিজৰ তাত ৰৈছো বাই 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 গৈ থাকা হৈ গ'ল সি জনতা ভৱনলৈ যায় অঁ আজিকালি ডেইলি জনতা ভৱনত যায় ব্ৰেইনটো বেয়া হৈছে তোমাৰ জনতা ভৱনত আকৌ তাৰ কি কাম সেইবিলাক আমি নাজানো
জানো কিন্তু ডেইলি গিলাস একটা লব আর জনতা ভবন যাব ভালেগে আও তোমা ফালে জনতা ভবন লা মানুহে ফাইল লৈ যায় গিলাস লৈ নহয় নহয় বিশ্বাস করা বিউটি আমি জিতু দেখিছো হেইটুয়ে হইছো কেকেদাই কিবা পাট পহাইছে নেকি তা ও ফড়া বউ ফড়ে আজি আমাৰ এনে এক গুখা জনা আহা নাই ন কোন জনা এ আমাক কলিয়া গুখাৰ কথা কৈছো আকো আহি গল কোন জ্বলাবলে কোনে জ্বলাব গাড়িখন হে গাড়িখনে কি জ্বলাব হাজার বার কলু যে মোর চকুর সম্মুখত গাড়িখন নেরাখিবি নেমানিলি আরে ইয়াত নারাখি রাখিবনু কো তো বাইলুঙৰ ফালে বেছি উকালতি কৰিছ নেকি চাবি আকো বিপদত পৰিলে দেদাৰ ভৰিতহে পৰিবি বিপদটো আহি ল'ব দিয়কচোন তাৰপিছত দেখা যাব আহি আছে খুব কম দিনত বৰ বেয়াকে বিপদে তোক ঘেৰি ল'ব উশাহ নাপাবি তই কৈছা ৰ'বচোন আপুনি লেতেৰা আছে এই বেল্টডাল ৰং কৰিব লগা হৈ আছে বেল্টডালৰ কথা কোৱা নাই মই পেটটোৰ কথা কৈছো গুড মৰ্ণিং অহ মৰ্ণিং কেকেদা আহিলে ওলাইছোহে কোনোদিন কথা চিধা এনচাৰ নিদিলে আৰু ন দিছ ইজ মাই ষ্টাইল কথাটা গম পাইছা নাই বিউটি বা আহি গল কি বিউটি বা আহিছে মই ফূৰ্তি কৰিব লাগে এনে ৰাণী এলিজাবেথজনী ডাইট বহি ৰাখ এ মানুহটো কিয় এনেকুৱা বাৰু কি ধুনীয়া দেখিছে না গাঁওখন পুৰা গাঁৱৰ পৰিৱেশ আমি এনেকে মাছ ধৰিবলৈ যাওঁ দেখিছা এ মজা লাগিছে কিন্তু ভিডিঅটোতে আৰে সেইকাৰণেতো আমি ৰাতিপুৱাৰ পৰা চাই আছো চোৱা নাই এতিয়া চাবা আহি গল আৰু বাৰে ফচহু কথা কিছুমান পাতি পাতি টাইমবোৰ কিল কৰিবলে সঁচাই দেই মানুহে এনেই নকয় বোলে কৰ্মী মানুহৰ পুৱাতে বেলা কাম চোৰবোৰৰ পোৱাটোকে নাযায় নোপোৱাই উফ এইবোৰহে চাবলৈ জীয়াই আছো আৰু পাকলি এজনে মোক টাৰ্গেট কৰি কৈ গ'ল নি বাৰু এই নহয় অ' গানটো চোৱা এই আমাৰ যে ষ্ট'ৰ ৰুমটো আছে অঁ তাতে তিৰপাল দুখনমান আছে আছে তাৰে এখন আনি বিউটিৰ গাড়ীখন ঢাকি থ'ব পাৰিবি নেকি কিয় ডিপাৰ্টমেণ্টৰ বদনাম কৰিছে তাই গাড়ীখন লৈ জান কিয় তাই চেলাৰী পায় কিমান হাউ ইজ টেকিং চেলাৰী ওৱান এ মান্থ ইমান কম টকাত ইমান ধুনীয়া গাড়ী মানুহে কোৱা কুই কৰিছে স্বাভাৱিক ন কি কোৱা কুই কৰিছে বোলে বিঅপিৰ পুলিচ দুই নম্বৰীত লাগি গ'ল নহ'লে গাড়ী ল'ব নোৱাৰেতো গোটেই ডিপাৰ্টমেণ্ট বদনাম হৈ গ'ল আপুনি বাৰু ফটোৱা কথা কৈ থাকক কেকেদা অঁ টাইম পালে কৈ দিওঁ কেতিয়াবা কিয় নাই ৰচোন ৰ বহুত টেনচন অ' বাচাৰা এ মোৰ বেছি অ' হে আপোনাৰ টেনচনতকৈ মোৰ টেনচনৰ ওজনটো অকণমান বেছি অ' তোক কোনে টেনচন দিলে অ' আপোনাৰ জোৱাৰকে জমতা ভগৱানে গাখীৰ পেলাই দিছে তাক কৈ টেনচন সেইটো টেনচন একোৱে নহয় মোক যে চাকৰি পৰা খেদি দিলে একেবাৰে অঁ একেবাৰে চাফা এ আৰু জইন কৰিব নিদিয়ে মই কৈছোঁ ধুনীয়া হৈছে কি এইবিলাক পিছত গম পাইছে আপুনি আশীৰ্বাদ এটা দিয়ক কিয় কথাটো মই কমলক ক'ব লাগে এই ভালটো মানুহবিলাকৰ লগত কথা পাতি ভাল নালাগে তই চিৰিয়াছ তোৰ লগত কথা পাতি ভাল পাওঁ থেংক ইউ ৱেলকাম মানে মৰ্টন খাবি নেকি ৰাহ মৰ্টন দুটা লৈছিলো এটকা দামী এটা তোৰ এটা মোৰ ল খাম বাৰু আপুনি কথাটো কওকচোন এই আমাৰ যে ষ্ট'ৰ ৰুমটো আছে অঁ তাতে তিৰপাল দুখনমান আছে আছে
তাৰে এখন আনি বিউটিৰ গাড়ীখন ঢাকি থব পাৰিবি নেকি কিয় ডিপাৰ্টমেণ্টৰ বদনাম কৰিছে তাই গাড়ীখন লৈ জান কিয় তাই চেলাৰী পায় কিমান হাউ ইজ টেকিং চেলাৰী ওৱান এ মান্থ ইমান কম টকাত ইমান ধুনীয়া গাড়ী মানুহে কোৱা কুই কৰিছে স্বাভাৱিক ন কি কোৱা কুই কৰিছে বোলে বিয়পিৰ পুলিচ দুই নম্বৰীত লাগিব নহ'লে গাড়ী ল'ব নোৱাৰেতো গোটেই ডিপাৰ্টমেণ্ট বদনাম হৈ গ'ল আপুনি বাৰু ফটোৱা কথা কৈ থাকক কেকেদা অঁ টাইম পালে কৈ দিওঁ কেতিয়াবা কিয় নাই ৰচোন ৰ তোৰ অঁ মোৰ মোৰ শেষটো চাগে বৰ বেয়াকৈ শেষ হৈ যাব কাণেৰেও চাগে নুসুধিম এই বুঢ়া বয়সত চাগে পানী এটোপাল দিবলৈ মানুহ নাথাকিব দাঁতটো ভাঙিবই মৰ্টনো চুবাব নোৱাৰিম নে কি কিহৰ কাৰণে কাৰণটো তোমাক পিছে জনাইছো আশীৰ্বাদ এখন দে ক'ম কাৰণটো জানিব লাগিব তই যে চাহ খাইছ চাহৰ চেণ্ডিছ চাহপাত কিমান দিছ তই জানিছ নাজানো তাৰপিছতো চাহ খাইছ খাওঁ আশীৰ্বাদটো তেনেকুৱা বস্তুৱে আছে আশীৰ্বাদ আৰু চাহ একে নহয় অ কাৰণটো মই জানিব লাগিব ফুচুককে অকমান বুজাম হা কচোন মোহনৰ যেন জীৱনডাল বনিহে গৈছে আৰু কি জীৱনডাল লাভ লাভ কি লাভ হ হেই এডালক ইমান বুজাব লাগিছে দে আশীৰ্বাদখন দে হেই নব তইহে মোৰ লগত ফেপেৰি পাতি ইলেকশ্যনত উঠিবলৈ গৈছিলি বাদ দিলো এতিয়া আমি মিলিজুলি থাকিম মই সদায় সকলোৰে লগত মিলিজুলিয়ে থাকো আচ্ছা গতিকে এতিয়া ইজনে আনজনক কয় কৈ থাকিব লাগিব নকৰাকে আছেনে ঐ গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ সুধি চাগেচোন কোনজনী ভনীয়েকে নিজৰ লগত এনেকে ককায়েকক ৰাখিছে সেইকাৰণে তই মোৰ মৰমৰ ভণ্টি হ ডিটেইলছ আই ঐ দেহি ইমান তেল মাৰিব নালাগে ঔ ডিটেইলছত এই এতিয়া মানে তই এটা কাম কৰিব লাগে তইতো মহিলা সমিতিৰ গোটেইখিনি মহিলাই এটা সমদল উলিয়াই আমাৰ অফিচৰ সন্মুখতে ধৰ্ণা দিব কিহৰ কাৰণে ৰবচোন মোক গাড়ীখনক লৈ জ্বলিবলৈ আপোনাৰ লাজ নালাগে বেলেগৰ বস্তু লৈ জ্বলা মানুহ সেই কেহাই বৰুৱা নহয় সেইটো কাৰণে লুটুকনক কৈ মোক গাড়ীখন টিউপাল দি ঢাকি থবলৈ কৈছে টপদপনি দিব নালাগে সি মোক চব কথা কৈ গৈছে এইবিলাক কথাই বেয়া ওৰ কথা তোত ওৰ কথা তোত লগাই ইহঁতে থানাখন চোৱা লগাই দিছে কি হৈছে অ কেকেদা চোৱাচোন সুস্মিতা মোৰ গাড়ীখনে বোলে ডিপাৰ্টমেণ্টলৈ বদনাম আনিছে কেনেকুৱা কথাবোৰ কয় বাৰু নাফায় কেকেদাৰ নেখা কথা হ'ব নাফায় পেট লেতেৰা যে কি মোৰ পেট লেতেৰা মোৰ মহিলা নিৰ্যাতন হলেহে মহিলা সমিতিয়ে ধৰ্ণা দিব মোৰোতো নিৰ্যাতন হৈছে তই মহিলা তইতো মহিলা তই ককা এজনক চাকৰিৰ পৰা খেদি দিছে গতিকে তই ধৰ্ণা নিদিবি কিয় মহিলা সমিতিৰ মানুহ ঘৰত থকাৰ মই ডিচিশ্যন চেঞ্জ কৰি দিলো অহাবাৰ আকৌ তোৰ এগেইনষ্টতে ইলেকশ্যনত উঠিম মই আমাৰ মুকুতাক বোলে চাকৰিৰ পৰা খেদি দিছে অ খেদি দিছো বহু ভাল কাম কৰিছ চা বহু ভাল কাম কৰিছ কামত যি ফাংকো মই বোলে কি আছে তয়ো জানো বাচ্চা কালৰ পৰা বাচ্চা তাক চিনি পাইছো হয় নেকি চা মই কৈছো মই আছো মানে বাচ্চা এটা চাকৰিটো কবলে মই আছো চা মুকুতাৰ ঠাইত তই চাকৰি কৰিবি পাৰিবি লোকৰ চাকৰি কৰাটো মোৰ সৰু পৰা অভ্যাস হ কাইলৈ যদি আপুনি চাকৰিলে নাহে আপোনাৰ চাকৰিটো মই কৰি দিম কি হল তই মোৰ ঠাইত চাকৰি কৰিবি তহঁতৰ এই কেতেৰা জেঙেৰাৰ কাৰণে কেতিয়াবা নিজে গুলি খাই মৰি থাকে কি কি দাই নেখা কিয় শুই আছে চাচোন ইমান চাফা পেটৰ মানুহটোক লেতেৰা বুলি ক'ব লাগে নেকি সেইটো হয় অৱশ্যে তই বিশ্বাস নকৰিবি মই যে শাক চব্জি কিনি আনো চাৰি পাঁচবাৰ বইল কৰিহে খাওঁ কিয় কিজানি পেটটো লেতেৰা হৈ যায় আৰু তাই মোক আরে দুখ নকৰিব কেকেদা আমি আপোনাক ইমান ধুনীয়া গান একটা দেখাম আপোনাৰ মন খুশ হৈ যাব না না গান চান না আরে চাওক না এবাৰ চাই তো লোক কি কাম আছে ক তাকে আও বহি বহি পাতো থিয় হয়ে কচুন মই মানে গুনুগুনাকে কথা এটা শুনিছো হা কি শুনিছো
আমাৰ মুকুতাক বোলে চাকৰি পৰা খেদি দিছে অ খেদি দিছো এ বহু ভাল কাম কৰিছ চা বহু ভাল কাম কৰিছ কামত যি ফাংকু মই বোলে কি আছে তয়ো জান বাচ্চা কালৰ পৰা বাচ্চাটাক চিনি পাইছো হয় নেকি চা মই কৈছো মই আছো মানে বাচ্চাটা চাকৰিটো কৰিবলৈ মই আছো চা মুকুতাৰ ঠাইত তই চাকৰি কৰিবি পাৰিবি লুকুৱা চাকৰি কৰাটো মই সৰু পৰা অভ্যাস হওঁ কাইলৈ যদি আপুনি চাকৰিলে নাহে আপোনাৰ চাকৰিটো মই কৰি দিম কি হ'ল তই মোৰ ঠাইত চাকৰি কৰিবি ভাবিছে কাইলৈ যদি আপুনি কিবা ডাঙৰ বেমাৰ চেমাৰ হওঁ মই যাওঁ কি হ'ল ওলা যা গেট আউট চাকৰি কৰে সি মোৰ ঠাইত এই গানটো তুমি গাইছা হয় গীতটি মই গাইছোঁ আৰু লিখিছে মোৰ দেউতা নারায়ণ গোস্বামীয়ে আৰু কম্পোজ কৰিছে পৰাণ বৰকটকী ও আমাৰ জজোদা অ আজি বুজনে মোৰ ঘৰত জেঠেৰিটোৱে গানটো চাই আছে শ্ৰীমতীয়ে নাচি নাচি কাম কৰি আছে মই ইহঁত দুজনে গালিয়াই দিলোঁ বোলো কি চাই থাকো বৰ ধুনীয়া গাইছে হে আমি তো আজি ৰাতিপুৱাৰ পৰাই হপুন উৰিয়া গানটো ইউটিউবত চাই আছো কিন্তু তুমিয়ে যে সেইজনী নম্ৰতা আমি তো এতিয়াহে গম পাইছো সঁচা গানটো তুমি বৰ ধুনীয়া গাইছা আৰু সবতকে ভাল লাগিছে গানটোত আমাৰ কৃষ্টি সংস্কৃতি সামৰি লোৱা হৈছে থেংক ইউ দেই থেংক ইউ বৰ্তমান আপোনাৰ কমাৰ্চিয়েল যুগত আমাৰ প্ৰকৃত সুৰখিনি জীয়াই ৰখাটো আমাৰ কৰ্তব্য য'ত আমাৰ কেঁচামাটিৰ গুণ থাকিব কৃষ্টি সংস্কৃতিৰ কথা থাকিব সংগীতৰ প্ৰকৃত মাধুৰ্যটো থাকিব সেইবাবেই গীতটোৰ কথা চিন্তা কৰা হ'ল নাজানো কিমান সফল হ'ব ৰাইজে কিমান আদৰি ল'ব গানটো আপোনালোক সকলোৱে আদৰি ল'লে ভাল লাগিব কিয় নলম ইমান ধুনীয়াকৈ গাইছা কথা ধুনীয়া সুৰ ধুনীয়া চবে আদৰি ল'ব হয় সুস্মিতা চাহ আকৌ লগাই দেচোন ভালকৈ চাওক দিয়ক দিয়ক সপোন সুৰীয়া কছে বনে ভৰা চিনাকি মোৰ মতে শৰ্মাদা আপুনি দোকানী মানুহেই নহয় আপুনি পলিটিক্সৰ মানুহ হয় নেকি অঁ এই যে ওৰ কথা তোত লগোৱা তোৰ কথা অত লগোৱা এই যে দণ্ড কাজিয়া লগোৱা স্বভাৱটো এইটো পলিটিচিয়ানবিলাকৰ থাকে আৰু আপুনি তাৰ কাৰণে ফিট নাই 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 মোৰ মতে তুমিহে ৰাজনীতিৰ কাৰণে ফিট যেন লাগে কিয় বা অমুকটো কৰি দিম বুলি কৈ পইচা খোৱা তমুকটো কৰি দিম বুলি কৈ পইচা খোৱা এই স্বভাৱটো আকৌ পলিটিচিয়ানৰহে আছে হৌৰা তুমি সেইটো কাৰণে ফিট এই পোচাকযোৰ খোলা ৰাজনীতিত নামি যোৱা আৰু হয় নেকি অঁ ঠিক আছে দিলুনে জোকৰ মুখত চুনকণ সানি চাল্লা মেৰা নাম চিং চিং চু চিং চিং চু বাবা চিং চিং চু ৰাত চান্দনি মে আৰু তু হেল্ল' মে দাম হাউ ডু ডু রাত চাঁদনি মে আর তু হ্যালো ম্যাডাম হাউ ডু ইউ ডু হ্যালো ম্যাডাম না হয় হ্যালো মিস্টার হাউ ডু ইউ ডু কি ও মানে ও হ্যালো মিস্টার ঠাই হ্যালো ম্যাডাম কি উলাল আহি গল কি আহি গল না জানো আ গাড়ে কি উলাই গল গাই দিল বেলেক তো গাব পাইলে হয় পাইলো হেতেন কিন্তু উলাই গল ম্যাডাম যে থানাত আবির্ভাব হইছে দিয়া কথাটো ম্যাডাম গানটো ম্যাডাম তো বৰ ফটুয়া তিৰুটা সঁচা কথা কৈছো যে লাজ পাইছে কোনোবা আহিছে এ জেগা ধৰিলো যে পলাইছে কাক বিচাৰিছে এইটো মণি বাইদেউৰ ঘৰ নহয় জানো নহয় কি হ'ল কি হ'ল এইটো মোৰ ঘৰ নহয় কৃষ্ণকমল খাটনিয়াৰ ঘৰ তোমাক ৰাখিছো ৰাখিছো মানে হা এখন ঘৰ বান্ধি মই হা তুমি কথাটো বুজা নাই কি বুজা নাই ডিউটি পা হক তাৰপিছত আপোনাক মই ভালকৈ বুজাই আছো হেৰি নহয় মণি ময়ে বলক ভিতৰলৈ তুমি বুজাবাহে মই বজাম মোক মাতিছিল বোলে কিয় মাতিছিল ছাৰ কম কওক কিয় মাতিছিল এগৰাকী দুৰ্ভগীয়া মহিলা আগবাঢ়ি আহিল তেওঁৰ ওপৰত হোৱা অন্যায় অবিচাৰৰ ন্যায় বিচাৰি বেহাৰবাৰী আউটপোষ্টৰ পাঁচ বছৰীয়া যাত্ৰাত প্ৰথমবাৰৰ বাবে ভুক্তভোগীৰ অনুৰোধ ক্ৰমে এটা সঁচা ঘটনা হুবহু ৰূপত দাঙি ধৰিবলৈ আমি বাধ্য হলো হিমালয়া কোকো বাটাৰ ইণ্টেনচিভ বডি লোচন গোটেই দিন বাটাৰী চফ্ট স্কিন